নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলো ভালে আছে। মই অন্য এটি স্বৰচিত কবিতা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। মৰম দিব বুলি আশা থাকিল। কবিতাটিৰ শিৰোনাম নীৰৱতা। পদূলিত কহুৱাৰ সুৰেৰে শব্দহীন এটি সপোনে হাঁহে। মূৰত ভাহি আহে চিন্তা, হাতত ধৰা ফুলে কবিতা কঢ়িয়াই। ঘাঁহৰ মাজত যেন সময় থমকি ৰয়, নীৰৱ হোৱাৰ মাজতো বহু কথা কয়। চকুত থকা সপোনবোৰ নুমাই গ'লেও প্ৰতি মুহূৰ্ততে তেওঁ বিচাৰে নতুন আকাশ। সৰগতে সেউজী পাতৰ জুবিনিত ফুলৰ কোমলতাৰ মাৰ দিয়ে হৃদয়ৰে। তেওঁ নিৰ্বাক মুখত এটি কাব্য, অভিমান, আশাৰ এক ৰঙীন সংলাপ। বতাহজাকে লহৰেৰে কঁপাই চুই যায়, মনত জাগে অতীতৰ কিছুমান ধূসৰ সন্ধ্যা। তেওঁ বোলে সপোন দেখিবলৈ ভয় নাই, সপোনে মাথো জীৱনৰ সাৰ্থক ভাজ্য। এনেকুৱা দৃশ্যত শব্দবোৰহে বেয়া লাগে, কাৰণ অনুভৱেই হ'ল আচল কথা। পদূলিত কহুৱাৰ সুৰেৰে শব্দহীন এটি সপোনে হাঁহে। মূৰত ভাহি থাকে চিন্তা, হাতত ধৰা ফুলে কবিতা কঢ়িয়াই। ধন্যবাদ।